নমস্কাৰ বন্ধুসকল, কি খবৰ? আশা কৰোঁ সকলো কুশলে আছে। মই আজি আকৌ আপোনালোকৰ কাৰণে কেইটামান কুট প্ৰশ্ন লৈ হাজিৰ হৈছোঁহি। আশা কৰোঁ আপোনালোকে ভাল পাব। বন্ধুসকল, প্ৰথম প্ৰশ্ন আপোনালোকৰ আগত। প্ৰশ্নটো হৈছে, ফলবিধ মিঠা কিন্তু বজাৰত বিক্ৰী নহয়, ক'ব পাৰিবনে সেইবিধ কি ফল? আপোনালোকৰ হাতত 10 ছেকেণ্ড সময় আছে। বন্ধুসকল, ইয়াৰ উত্তৰটো হৈছে কষ্টৰ ফল। আহকচোন এইবাৰ 2 নম্বৰ প্ৰশ্নটো চাওঁ। প্ৰশ্নটো হৈছে, কি বস্তু কাটিলে মানুহে গান গাবলৈ আৰম্ভ কৰে? বন্ধুসকল ভাবকচোন আৰু আপোনাৰ উত্তৰটো কমেণ্ট কৰক। বন্ধুসকল, ইয়াৰ উত্তৰটো হৈছে বাৰ্থডে কেক। আহকচোন এবাৰ আমি 3 নম্বৰ প্ৰশ্নটো চাওঁ। প্ৰশ্নটো হৈছে, কি হয় সেইটো যিটো আপোনাৰ ওচৰত যিমানেই বেছিকৈ থাকে সিমানেই আপুনি চকুৰে নেদেখা হৈ পৰে? বন্ধুসকল ভাবকচোন, আপোনাৰ হাতত 10 ছেকেণ্ড সময় আছে। বন্ধুসকল, ইয়াৰ উত্তৰটো হৈছে আন্ধাৰ। বন্ধুসকল 4 নম্বৰ প্ৰশ্ন আপোনালোকৰ আগত। প্ৰশ্নটো হৈছে, কি ড্ৰাইভাৰক কোনো লাইচেঞ্চৰ প্ৰয়োজন নহয়? বন্ধুসকল ভাবকচোন, আপোনাৰ হাতত 10 ছেকেণ্ড সময় আছে। বন্ধুসকল, ইয়াৰ উত্তৰটো হৈছে স্ক্ৰু ড্ৰাইভাৰ। বন্ধুসকল 5 নম্বৰ তথা অন্তিম প্ৰশ্ন আপোনালোকৰ আগত। প্ৰশ্নটো হৈছে, এনে কি বস্তু মানুহে হোৱাৰ আগত খুলি লয়? বন্ধুসকল ভাবক আৰু আপোনাৰ উত্তৰটো কমেণ্ট কৰক। বন্ধুসকল, ইয়াৰ উত্তৰটো হৈছে জোতা বা চেণ্ডেল। হয় বন্ধুসকল, জোতা বা চেণ্ডেল আমি হোৱাৰ আগত খুলি লওঁ। এতিয়া সময় হ'ল আমাৰ আজি বিশেষ প্ৰশ্নৰ শিতানলৈ আগবঢ়াৰ। যোৱা ভিডিঅ'ৰ বিশেষ প্ৰশ্নত মই আপোনালোকক এই প্ৰশ্নটোত এৰ মান উলিয়াবলৈ দিছিলোঁ, আৰু ইয়াৰ এৰ মান 2টা হয়। সেই 2টা হৈছে 0 আৰু 2। আৰু এই প্ৰশ্নটো শুদ্ধ উত্তৰ দিয়াৰ ভিতৰত কেইজনমানৰ নাম মই উল্লেখ কৰিছোঁ। সেইকেইজন হৈছে চানু ধুনু গানা, কৰবী দাস, ৰবিনছ ব্লক, প্ৰাণজিত দাস আৰু প্ৰাংগন বৰ্মন। তেওঁলোকৰ লগতে সকলোটিলৈ মোৰ ফালৰ পৰা অশেষ ধন্যবাদ থাকিল। আৰু আজিৰ বিশেষ প্ৰশ্নটো হৈছে, আজিৰ বিশেষ প্ৰশ্নত মই আপোনালোকক এটি হাথৰ দিছোঁ। হাথৰটো হৈছে, এটি খাল পিছল বাট, 32 জোপা গছ এখিলা পাত। বন্ধুসকল ভাবকচোন আৰু কমেণ্ট কৰক আপোনাৰ উত্তৰটো। যিসকলে শুদ্ধ উত্তৰ দিব তেওঁলোকৰ নাম অহা ভিডিঅ'ত উল্লেখ কৰা হ'ব। গতিকে আজিলৈ নমস্কাৰ, জয় আই অসম।